নমস্কাৰ আজি বিশ্ব মানসিক স্বাস্থ্য দিবস বৰ্তমান সময়ত আমাৰ সমাজত মানসিক স্বাস্থ্যজনিত সমস্যা যথেষ্ট বৃদ্ধি পাবলৈ লৈছে এই সন্দৰ্ভত কিছু কথা পাতিবৰ বাবে আজি আমাৰ লগত আছে মানসিক ৰোগৰ চিকিৎসক ডক্টৰ জয়ন্ত দাস ডাঙৰীয়া নমস্কাৰ ডক্টৰ দাস ডাঙৰীয়া নমস্কাৰ প্ৰথমে আপোনাৰ পৰা জানিব বিচাৰিম কি ইয়াৰ কাৰণ কি আৰু ৰোগৰ লক্ষণসমূহ আচলতে কি কি এটা কাৰণ আমি আঙুলিয়াই দিব নোৱাৰো যে অমুকটো কাৰণে মানসিক ৰোগ হয় মই বৰ্তমানৰ এটা উদাহৰণ দি পেলাই বুজাব খুজিছো কৰোণা ভাইৰাছৰ কাৰণে কভিড-19 হয় এটা বিশেষ বেক্টেৰিয়াৰ কাৰণে টিউবাৰক্লোছিছ হয় যক্ষ্মা ৰোগ হয় তেনেকুৱা ধৰণে চিধা চিধি এটা সৰল কথাৰে আমি মানসিক ৰোগ কিয় হয় বুলি আঙুলিয়াই দিব নোৱাৰো কিন্তু মূলতঃ মানসিক ৰোগ মানুহৰ মস্তিষ্কৰ অসুখ ইয়াৰ লগত আনুষাংগিক বিভিন্ন ধৰণৰ কথা থাকে পাৰিপাৰ্শ্বিকতা জীৱনটো কেনেধৰণে গঢ়লৈ উঠিছে সৰুৰে পৰা কেনেধৰণৰ মাক দেউতাকৰ তত্বাৱধানত এটি শিশু ডাঙৰ হৈছে আৰু সেই তত্বাৱধানৰ লালন পালনৰ সময়ছোৱাত তেওঁৰ জীৱনত কেনেকুৱা ধৰণৰ অভিজ্ঞতাবিলাক আহৰণ কৰিছে আৰু তেওঁৰ বাকী সময়ছোৱাত জীৱনৰ কেনেকুৱা ধৰণৰ অভিজ্ঞতা হৈছে ইত্যাদি বহু কথাৰ সংমিশ্ৰণ মানসিক ৰোগৰ লগত জড়িত থাকে আমি বিভিন্ন ধৰণৰ মানসিক ৰোগ পাওঁ বয়স বিশেষে আৰু মানসিক ৰোগৰ লক্ষণ বিশেষে বেলেগ বেলেগ ধৰণৰ নাম আছে গোটেইখিনি সামৰি পেলাই লক্ষণ কোৱাটো সম্ভৱ নহব অথচ মই এইটোৱে কওঁ যে এজন মানুহৰ মূলতঃ সৰু শিশুৰে হওক কিশোৰ কিশোৰীৰে হওক ষাঠি ঊৰ্ধ বা পঁচিছ ঊৰ্ধ ব্যক্তিৰ ক্ষেত্ৰতে হওক তেখেতৰ আচৰণ ব্যৱহাৰ তাৰ লগত থকা কথা বতৰা চিন্তাধাৰা তেওঁৰ আৱেগ অনুভূতি চাৰিওফালৰ পাৰিপাৰ্শ্বিকতাৰ বিষয়ে তেওঁৰ যি বোধ জ্ঞান আৰু সম্যক ধাৰণা এইবিলাক কথাৰে যেতিয়া আমি বেসংগতি দেখো ভাবিব লাগে যে সেই মানুহজনৰ মানসিক স্বাস্থ্যৰ কিবা অৱনতি ঘটিছে নেকি বা মানসিক স্বাস্থ্য সমস্যাৰ কিবা সম্ভাৱনা হৈছে নেকি এজন মানুহ যদি অকলশৰীয়াকে থাকিবলৈ লয় মানুহৰ লগত ভাৱৰ আদান প্ৰদান নকৰি সামাজিকভাৱে অকমান আচুতীয়াকে থাকিবলৈ লয় তেতিয়া সেই সৰু ল'ৰা ছোৱালী খুব বেছি খিংখিঙীয়া হয় টেম্পাৰ টেন্ট্ৰাম এটা থ্ৰ' কৰে তেতিয়া আমি অলপ সন্দেহ কৰিব লগা হয় অদ্ভুত ধৰণৰ তেওঁ কিছুমান নিচা ডেভেলপ হৈছে ধৰি লওক এটা উদাহৰণে দিছো অত্যাধিকভাৱে তেওঁ সেই মোবাইলৰ ওপৰত তেওঁ মনোযোগ দিবলৈ আৰম্ভ কৰিছে তো এনেধৰণৰ যিকোনো বিসংগতিকে আৰু বৃদ্ধকালত যদি কথা বতৰা ভুল হয় যদি স্মৃতি শক্তি লোপ পায় বাস্তৱ সত্যৰ ভিত্তি নোহোৱাকে তেওঁ লৈ কোনোবাই চক্ৰান্ত কৰিছে যিকোনো বয়সৰ কথাকে কৈছো দেই তেওঁৰ বিৰুদ্ধে কিছুমান শত্ৰুতামূলক আচৰণ কৰিবলৈ উঠি পৰি লাগিছে কেতিয়াবা এনেকুৱা হব পাৰে অদ্ভুত কিছুমান ধৰি লওক কোনেও কথা নকলে আমি সেই কথা নুশুনো কাণত কিন্তু মানসিক ৰোগীৰ ক্ষেত্ৰত কেতিয়াবা এনেকুৱা হয় যে আচলতে বাস্তৱত কোনেও কথা কোৱা নাই কিন্তু তেওঁ শুনি থাকে তেওঁ কোনোবাই কিবা কথা কৈ আছে খং কৰিছে গালি কপনি পাৰিছে তেওঁৰ মতামত দিছে তো এনেকুৱা ধৰণৰ যিটো কয় আমি অডিটৰী হেলুচিনেশ্যন তেনেকুৱা ধৰণৰ কথা হলেও আমি মানসিক ৰোগ হিচাপে ভাবিব লাগিব আৰু এজন ব্যক্তি একাধিক্ৰমে যদি 15 দিনমান তেওঁৰ মনৰ যিখিনি প্ৰফুল্লতা নাইকিয়া হয় কাম কাজত মনোযোগ নবহে অস্থিৰ খুব হয় টোপনি ব্যাঘাত জন্মে বিশেষ কোনো কাৰণ নথকা সত্ত্বেও মনটো ভাল নালাগে গতিকে এই গোটেইবিলাক কথাতে আমি ভাবিব লাগিব যে আমি মানুহজনৰ কিবা মানসিক অসুখ বা মানসিক ৰোগৰ লক্ষণ হেৰি দেখা গৈছে নেকি হয় আৰু এইখিনিতে মই জনাম যে মানুহজনৰ লগত পৰিয়ালৰ আন সদস্য যিসকল থাকে তেওঁলোকৰো এই ক্ষেত্ৰত কিছুমান দায়িত্ব থাকে প্ৰথম কথা আজি বিশ্ব মানসিক স্বাস্থ্য দিৱসৰ তাৎপৰ্যই হৈছে সমাজত মানসিক ৰোগ সম্বন্ধে বিজ্ঞানসন্মত এক বাতাবৰণৰ সৃষ্টি কৰি মানুহৰ মাজৰ পৰা মানসিক স্বাস্থ্য সম্পৰ্কে যিবিলাক ভুল ধাৰণা ভ্ৰান্ত ধাৰণা অন্ধবিশ্বাস মানসিক ৰোগী কালিমা শুনাৰ অপবাদ দিয়া যদি সেইবিলাক আঁতৰ কৰাৰ দিন যদি এজন মানুহৰ হাৰ্টৰ অসুখ হ'ব পাৰে এজন মানুহৰ যদি হাঁওফাঁওৰ অসুখ হ'ব পাৰে এজন মানুহৰ তেতিয়া মগজুৰ মনৰ যিটো অস্তিত্ব সেই মনৰ অস্তিত্বটো আঁসোৱা হৈ পেলাই কিছুমান অসুখ হ'ব পাৰে ঘৰখনৰ মানুহৰ ওপৰত এটা সাংঘাতিক ধৰণৰ দায়িত্ব আছে যে চিকিৎসা আগবঢ়োৱাৰ ক্ষেত্ৰত আৰু মানি লোৱাৰ ক্ষেত্ৰত কিছুমান ব্যক্তিৰ ক্ষেত্ৰত দেখা যায় যে তেওঁলোকে আত্মহত্যা কৰিবলৈ আগবাঢ়ি যোৱা দেখা যায় তেনেস্থলত ঘৰৰ বাকীবোৰ সদস্য কেনেধৰণে আচলতে সজাগ হৈ থকাটো দৰকাৰ ধৰি লওক এজন মানুহ জ্বৰ হলে কি হয় গাটো গৰম হয় সেইটো এটা ব্যতিক্ৰম নহল জানো তাৰপিছত তেওঁ খাব বব নোৱাৰা হয় তেওঁ কঁপিবলৈ ধৰে মই এটা উদাহৰণ দিওঁ আমি জানো তেতিয়া কি একো হোৱা নাই এৰি দিওঁ নিদিওঁ নহয় গতিকে তেনেকে আমি যেতিয়া দেখিছো কাৰোবাৰ কথা বতৰা আচৰণ ব্যৱহাৰ পাতি তেওঁৰ যিটো ৰুটিন এই গোটেইবিলাকতে আমি যেতিয়া আমাৰ চকুত যেতিয়া পৰিব চিকিৎসকৰ বা পৰামৰ্শ কৰিব যিখিনি আছে তেখেতসকলৰ ওচৰত চাপিব লাগে চাওক আত্মহত্যা মানে এটা পৰিণাম বৰ মানে ধ্বংসাত্মক আৰু অতি বেদনাদায়ক পৰিণাম কিন্তু আত্মহত্যাৰ প্ৰৱণতা নথকা তেনেকুৱা ধৰণৰ মানসিকতাও আমাৰ সমাজত বহুত আছে দেখা যায় যে বিষাদগ্ৰস্ততা নামৰ যিবিলাক ৰোগ ডিপ্ৰেশ্যন এই ডিপ্ৰেশ্যনৰ
শতকরা 65% ডিপ্রেশনত ভোগা মানুহৰ আত্মহত্যাৰ প্রবণতা থাকে, কিন্তু বাকি 20% তাৰ ভিতৰত ধৰি লওক স্কিজোফ্রেনিয়া নামৰ এবিধ ৰোগ আছে, আকৌ বাইপোলাৰ ডিজৰ্ডাৰ নামৰ এবিধ ৰোগ আছে, তাৰোপৰি ব্যক্তিত্ব গঠনৰ ক্ষেত্ৰত কিছুমান ডিফেক্ট থাকি যায় বহুতৰ, পার্সোনালিটি ডিজৰ্ডাৰ বুলি কয়, সেই ক্ষেত্ৰতো আত্মহত্যাৰ কিছুমান প্রবণতা দেখা যায়, কিছুমান নিচাসক্ত যিসকল ব্যক্তি হয় সাবস্টেন্স এবিউজ ডিজৰ্ডাৰ তেওঁলোকৰো কেতিয়াবা আত্মহত্যাৰ প্ৰৱণতা থাকে। 100 বিলিয়ন নিউৰনছ আছে, এই নিউৰন বিলাকৰ মাজত ট্ৰিলিয়নছ অফ কানেকচনছ আছে। আমি জন্মগতভাৱে মস্তিষ্কৰ অধিকাৰী হলো, কিন্তু সেই মস্তিষ্কৰ বিকাশ প্ৰতিনিয়ত বিভিন্ন স্তৰত বিভিন্ন ধৰণৰ ঘটি থাকে, বিশেষকে 20 বছৰ বয়সলৈকে অতি গুৰুত্বপূৰ্ণ বয়স, আৰু সেই সময়তে বহু ধৰণৰ মানসিক ৰোগৰ আৰম্ভণি হয় বুলিও কওঁ। তেওঁলোকক আমি কেনেদৰে লালন পালন কৰিছো, এই সমস্যা বংশগতও হ'ব পাৰে, কিছুমান মানসিক ৰোগ বংশগত হ'ব পাৰে, কাৰোবাৰ বংশত থাকিলে বুলিয়েই যে পিছৰ জেনেৰেশ্যনত বা পিছৰ প্ৰজন্মত এইটো দেখা যাব তাৰ কোনো সাংঘাতিকভাৱে ধৰা বনা অংক নাই। মই ইয়াৰ চিকিৎসা পদ্ধতি তথা উপশমৰ উপায়সমূহৰ বিষয়ে আপোনাৰ পৰা জানিব বিচাৰিম। মানসিক ৰোগৰ চিকিৎসা তিনিটা পদ্ধতিৰে হয়, এটা হৈছে বায়লজিকেল চিকিৎসা বা ঔষধিক চিকিৎসা, দুই নম্বৰটো ঔষধিক চিকিৎসাৰ লগতে কোনো কোনো ক্ষেত্ৰত আমি চাইক'থেৰাপি বুলি কওঁ, যে তেওঁক কথাৰে বুজাই পৰামৰ্শ দি আমি তেওঁৰ জীৱন ধাৰণৰ শৈলী সলনি কৰিব পাৰোঁ নেকি, আৰু কোনো কোনো ক্ষেত্ৰত আগতে আমি অকল ECT বা ইলেক্ট্ৰকনভালচিভ থেৰাপি বুলি কওঁ, আৰু আজিকালি মডাৰ্ণ লাষ্ট যোৱা কিছু বছৰৰ ভিতৰত আৰু নতুন নতুন এনেকুৱা ধৰণৰ মেকানিকেল কিছুমান পদ্ধতি ওলাইছে গোটেইখিনি, যেনে ধৰক RTMS বুলি কয়, এই এনেকুৱা ধৰণৰ পদ্ধতি কিছুমান আছে, সেইবিলাকো চিকিৎসা ক্ষেত্ৰত ব্যৱহাৰ কৰা যায়। চিকিৎসাসমূহ এগৰাকী ৰোগীয়ে নিয়মীয়াকৈ গ্ৰহণ কৰি থাকিব লাগে নে সম্পূৰ্ণৰূপে উপশম পাব পৰা যায়? ভুল ধাৰণা আছে যে মানসিক ৰোগৰ কোনো চিকিৎসা নাই। দ্বিতীয় ভুল ধাৰণাটো এনেকুৱা যায় যে মানসিক ৰোগৰ যিবিলাক ঔষধ দিয়া যায় এইবিলাক স্লিপিং টেবলেট, এইবিলাক নোখোৱাই ভাল, আচলতে সেইটো কথা নহয়। যিবিলাক ঔষধ আমি ব্যৱহাৰ কৰোঁ, বিভিন্ন ধৰণৰ গৱেষণা, বিভিন্ন ধৰণৰ তাৰ পৰীক্ষা, পুনৰ নিৰীক্ষণ, পুনৰ পৰীক্ষা, প্ৰত্যেকটো মেডিচিন ৱেল টেষ্টেড। এটা হয় যে এই এই চিকিৎসাবিলাক অলপমান দীঘলীয়া, সকলো ৰোগৰ ক্ষেত্ৰতে নহয় দেই, সময়মতে ঔষধবিলাক গ্ৰহণ কৰি থাকে, তেতিয়াহ'লে এটা সময় বহু ৰোগৰ ক্ষেত্ৰতে ঔষধ বন্ধ কৰিব পৰা যায়। নিশ্চয়। শেষত দাস ডাঙৰীয়া, আপোনাৰ পৰা এটা কথা জানিব বিচাৰিম, যিহেতু বৰ্তমান সময়খিনি যথেষ্ট জটিল সময়, লকডাউনৰ পাছৰ পৰা দেখিবলৈ পোৱা গ'ল যে বিভিন্ন সমস্যাই বহুতকে জুৰুলা কৰি গ'ল, মানসিক স্বাস্থ্যৰ ওপৰত এটা যথেষ্ট প্ৰভাৱ পৰিছে, মানসিকভাৱে বহুত দুৰ্বল হৈ পৰিছে। আপোনাৰ অবজাৰ্ভেশ্যনটো মই এপ্ৰিচিয়েট কৰিছো, হয় ঠিকেই কৈছে কথাটো, চাওক মানে এইটো এটা এটা সাংঘাতিক বেলেগ ধৰণৰ পৰিৱেশ, কিন্তু মই এটা কথা ক'ব বিচাৰো, এটা ইতিবাচক কথা ক'ব বিচাৰো, এইটো নহয় যে পৃথিৱীৰ মানুহে প্ৰথমবাৰলৈহে এনেকুৱা ধৰণৰ সমস্যাৰ সন্মুখীন হৈছে। আমি যদি মাত্ৰ যোৱা 2000 বছৰৰ ইতিহাস চাওঁ, প্ৰায় প্ৰত্যেক 90-100 বছৰৰ মূৰে মূৰে মানৱ সমাজে এনেধৰণৰ মহামাৰীৰ সন্মুখীন হৈ প্ৰত্যাহ্বান লৈ আহিছে, মানুহ বিষাদগ্ৰস্ততাত ভুগিছে। মই কিন্তু সকলোকে ক'ব বিচাৰো যে এই মানসিক চাপ খুব চিৰস্থায়ী নহয়, এই চাপ অন্যান্য মানসিক চাপৰ দৰে আপোনালোকে গণ্য কৰক, যিসকলে পৰা নাই তেখেতসকলে পৰামৰ্শ ল'বলৈ কোনো ধৰণৰ সংকোচ বোধ কৰিব নালাগে। হয় হয়, ধন্যবাদ ডক্টৰ দাস ডাঙৰীয়া, আপুনি যথেষ্ট গুৰুত্বপূৰ্ণ কথা আমাক ক'লে, আৰু এই কথাখিনি আচলতে এই সময়ত সমাজৰ প্ৰত্যেকজন লোকে জনাটো খুব দৰকাৰী। গতিকে ডক্টৰ দাস ডাঙৰীয়া, পুনৰবাৰ আপোনাক ধন্যবাদ জ্ঞাপন কৰিলো আপুনি বহুমূলীয়া সময়খিনি আমাক দিয়াৰ বাবে। ধন্যবাদ।